নমস্কাৰ ষ্টুডিঅ'ত মই কাশ্মীৰী। বাল্য বিবাহৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশৰ পিছতে আৰক্ষীৰ একচন। অবৈধ স্বামী আৰু স্বামীক নাপালে অভিভাৱকক গ্ৰেপ্তাৰ কৰাত চাৰিওফালে এতিয়া পৰিয়ালবিলাকৰ মাজত হাহাকাৰময় অৱস্থাৰ সৃষ্টি হৈছে। উত্তেজিত হৈ পৰিছে মহিলাসকল, অসহায় হৈ পৰিছে তেওঁলোক। তেনে অৱস্থাতে আতংকিত হৈ এগৰাকী যুৱতীয়ে বাছি ল'লে চৰম পন্থা। সবিশেষ এই বাতৰি। মানকাছৰত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। মানকাছৰৰ ঝাওডাঙা পুবেৰ গাঁৱত বাল্য বিবাহক কেন্দ্ৰ কৰি সংঘটিত হল এক অঘটন। পিতৃক গ্ৰেপ্তাৰ হোৱাৰ ভয়ত মহিলা এগৰাকীয়ে চিপ লৈ আত্মহত্যা কৰে। মহিলাগৰাকীক নাবালিকা অৱস্থাতে পিতৃয়ে জোৰডাঙাৰ মনোজ মিয়াৰ লগত বিয়া দিছিল। দুবছৰ পূৰ্বে কভিডত আক্ৰান্ত হৈ মনোজ মিয়াৰ মৃত্যু হৈছিল। তেতিয়াৰে পৰা বিধৱা মহিলাগৰাকীয়ে দুটি সন্তানৰ সৈতে পিতৃগৃহত আছিল। মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশৰ পিছতেই আৰক্ষীয়ে নাবালিকা বিবাহৰ অপৰাধত অভিভাৱকক গ্ৰেপ্তাৰ কৰিবলৈ লোৱাত আতংকিত হৈ আত্মহত্যাৰ দৰে পথ বাছি ল'লে বিধৱা মহিলাগৰাকীয়ে। মহিলাগৰাকী ঝাওডাঙা পুবেৰ গাঁৱৰ হেপী মিয়াৰ কন্যা সীমা খাতুন ওৰফে খুচবু বুলি জানিব পৰা গৈছে। এই ঘটনাই সমগ্ৰ অঞ্চলতে এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে। অসহায় যুৱতীগৰাকীৰ পিতৃয়ে সন্তান দুটিক লৈ এতিয়া দিগবিদিক হেৰুৱাইছে। শোকত ভাগি পৰিছে পিতৃ। বাল্য বিবাহক লৈ এনে পদক্ষেপ লোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে যদিও আৰক্ষীৰ তদন্ততে সমগ্ৰ ঘটনা পোহৰলৈ আহিব। আমার বেড়ি কলে আমার বিয়ের কামিলের কাগজটা কলে ভাই তোকে বেদ দিয়ে আসছি তো জামাই তোকে ভুড়ত নাম তুলি দিছে তো তোর কিসের চিনতে তুই শুতে আমি ওই কর শুতি যা কাই আসলে কোচ বলে লাই কামত গেছে কলে আমলে তো শুলে দিবে আগে কলে দিবে দুই এই কি কলো আমি কি করি আমি কি করি কম বিয়েছিল নাকি বহুত আগত বিয়া দিছিল 14 বছর বয়সত এতিয়া 22 বছর হয়েছে আমি কুচি তোর কোনো চিন্তাই মাগো বেড়ি মোড়া কোনোদিন আমি জানাই তোর স্বামী নাই তুই মানকাছৰৰ পৰা মিজানুৰ ইছলামৰ ৰিপৰ্ট নৰ্থ ইষ্ট ভিউ। অসমীয়া গহনাৰ প্ৰতি মোৰ আছে বিৰাটেই দুৰ্বলতা, কিন্তু পচন্দৰ গহনা বিচাৰি দোকানে দোকানে ঘূৰি ফুৰিবলৈ সময়ৰ অভাৱ। সেয়েহে মই আহিছো সুঞ্জৰী জুৱেলাৰীলৈ। ঢোলবিৰি জোনবিৰি দুগদুগীকে আদি কৰি বিভিন্ন পৰম্পৰাগত অসমীয়া গহনাৰ লগতে ইয়াত পাব বিশুদ্ধ সোণৰ অসমীয়া গহনা। দেখুৱাব নেকি? সুন্দৰ কাপোৰযোৰৰ লগত দুপদ ধুনীয়া অসমীয়া গহনা পিন্ধি নিজকে সজাই ওলাই যাবলৈ এতিয়া আৰু চিন্তা কৰাৰ প্ৰয়োজন নাই, কাৰণ ৰূপৰ ওপৰত সোণৰ কাম কৰা অসমীয়া গহনাৰ লগতে খাটি সোণেৰে তৈয়াৰী অসমীয়া গহনা এতিয়া পাব আপোনাৰ নিচেই ওচৰতে। আজি আহক যোৰহাটৰ সুঞ্জনী জুৱেলাৰীলৈ। সুঞ্জনী জুৱেলাৰী BIS হলমাৰ্ক যুক্ত তথা অসমীয়া গহনাৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান, 80 ৰোড তৰাজান, যোৰহাট। এখন উন্নত মানদণ্ডৰ বস্ত্ৰৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান ছিলেকশ্যন। পুৰুষ, মহিলা, শিশু সকলোৰে সাজ পোছাক ইয়াত উপলব্ধ। আমাৰ এই প্ৰতিষ্ঠানত প্ৰতিটো সামগ্ৰীতেই 20-30% মূল্যত ৰেহাই পাব। গতিকে পলম নকৰি আজিয়েই আহক আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ বস্ত্ৰ। আমাৰ ঠিকনা ছিলেকশ্যন, অল বালিবাদ, যোৰহাট। যোৰহাটৰ এখন নিৰ্ভৰযোগ্য ঔষধ প্ৰতিষ্ঠান দীপালী মেডিকেল। ইয়াত বিভিন্ন ৰোগৰ ঔষধ উপলব্ধ। তদুপৰি বিভিন্ন বিভাগৰ অভিজ্ঞ চিকিৎসকৰ দ্বাৰা চিকিৎসা প্ৰদানৰ ব্যৱস্থা।
পুৱা 9 বজাৰপৰা নিশা 12 বজালৈকে আমি আপোনাৰ সেৱাত ব্ৰতী। আমাৰ ঠিকনা এটি ৰোড যোৰহাট, অপজিট আসাম পেট্ৰল পাম্প, যোগাযোগ 9435090042। ডিব্ৰুগড় বাসীৰ বাবে সুখবৰ, বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নাৰ্ছিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নাৰ্ছিং ইনষ্টিটিউট। ইচ্ছুক ছাত্ৰ ছাত্ৰীৰ নিৰ্বাচিত কৰা বিষয়সমূহ উন্নত মানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে। আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT 2 বছৰ, BMLT 3 বছৰ, BSc MLT 3 বছৰ, নাৰ্ছিং এছিষ্টেণ্ট 1 বছৰ, নাৰ্ছিং ছুপাৰভাইজাৰ 1 বছৰ, ডিপ্ল'মা ইন ফিজিঅ'থেৰাপী টেকনিচিয়ান 2 বছৰ, লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে।